নমস্কাৰ বন্ধু বান্ধৱীসকল, এটা খুবেই ভাল খবৰ। ইণ্ডিয়ান এয়াৰ ফৰ্চত 3,500 নতুন পদ মুকলি হৈছে। ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব আৰু ইয়াত ৰানিং হ'ব 1600 কিলোমিটাৰ। আৰু এপ্লাই অনলাইন কেতিয়াৰ পৰা ষ্টাৰ্ট হয় আৰু কেতিয়া লাষ্ট ডেট, সকলো ডিটেইলছ জানিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক, কিয়নো মই নেক্সট ভিডিঅ'ত সকলো ডিটেইল দিয়াৰ কাৰণে চেষ্টা কৰিম। তাৰে আশা কৰি মই আজি ইমানতে সমাপ্ত কৰিছোঁ।